ওকে ওকে আকৌ এইটো টপিকত ষ্টাৰ্ট কৰিছোঁ ষ্টক মাৰ্কেট একৰ্ডিং টু মি ইট ইজ এ গেম অফ নট গেম অফ থ্ৰোনছ দেই গেম অফ প্ৰবেবিলিটিজ এই গোটেইটো নিলিখোঁ আৰু মই লিখিবলৈ বহুত দিগদাৰ লাগিছে এনেকৈ বুজি পাইছে ন প্ৰবেবিলিটিজ মানে কি সম্ভাৱনা প্ৰবেবিলিটিজ স্ক্ৰীণখন আহি আছে ন প্ৰবেবিলিটিজ এভৰিথিং উই ডু ইন লাইফ ইট ইজ এ গেম অফ প্ৰবেবিলিটি একচুৱেলি বাট আমি লাইফত বস্তুটো টেকেন ফৰ গ্ৰাণ্টেড ইমান লৈ লওঁ যে প্ৰবেবিলিটি বোলা বস্তুটো আমি তাত এপ্লাই নকৰোঁ যেনেকৈ এটা মানুহে ৰাতিপুৱা উঠিলে সি ব্ৰাছ কৰিলে আৰু সি ধুনীয়াকৈ খাই বৈ সি অফিচলৈ ওলাই গ'ল অফিচলৈ ওলাই যাওঁতে তাৰ 10 কিলোমিটাৰ ৰাস্তা 10 কিলোমিটাৰ ৰাস্তা সি বাইক চলাই যায় সি ডেফিনেটলি বিলিভ কৰে যে মই বাইক চলাই যাম আৰু বাইক চলাই গৈ মই অফিচ পাই যাম অফিচত কাম কৰিম আৰু সন্ধিয়া অফিচৰ পৰা মই আকৌ উভতি আহিম ৰাইট সি যায় মৰ্নিং আৰু ৰাতি উভতি আহে তাৰ বিন্দাছ যায় বিন্দাছ আহে বিন্দাছ আহে বিন্দাছ আহে তাৰ তাত খুব চান্স কম চান্স থাকে তাৰ প্ৰবেবিলিটিত যে সি বাইকখন চলাই যাওঁতে ইয়াত 1 কিলোমিটাৰ পিছতে তাক ট্ৰাক এখন আহি মহতিয়াই যাব বা সেইদিনা বৰষুণ দিছিলে তাৰ মূৰত বজ্ৰপাত পৰিব পাৰে তাৰ ব্ৰেক ফেইল হৈ গৈ পেলাই সি ক'ৰবাত খালত পৰিবগৈ পাৰে তাৰ হাৰ্ট এটেক হ'ব পাৰে বা অফিচতে তাক কোনোবা এটা কলিগে তাক সেইদিনা এনেকুৱা কাজিয়া লাগিলে কাজিয়া লাগি তাক মাৰি পেলাব পাৰে দিজ আৰ অল প্ৰবেবিলিটিজ ৰাইট এনিথিং কেন হেপেন বা সি অফিচৰ পৰা ওলাই সি চিগাৰেটডাল খাইছিল চিগাৰেট খাই থাকোঁতে তাৰ কিবা হাৰ্টত কিবা ব্লকেজ আহি গ'ল বা লাং কিবা এটা হৈ গ'ল লাং ফেইলিয়াৰ হৈ যাব পাৰে তো এনিথিং কেন হেপেন দিজ আৰ অল প্ৰবেবিলিটিজ বাট আমি সেইবোৰ হ'লেও ভাবি নাথাকোঁ কাৰণ আমাৰ এইবোৰ টেকেট ফৰ গ্ৰাণ্টেড হৈ গৈছে যে অফিচ যাম অফিচৰ পৰা আহিম মই স্কুল যাম স্কুলৰ পৰা আহিম স্কুলত যাম পঢ়িম আৰু মই পাছ কৰিম মই পাছ কৰিম মই কিবা এটা পৰীক্ষা দিম পৰীক্ষা দি পেলাই মই চাকৰি পাম মই চাকৰি পাম মই বিয়া পাতিম মই বিয়া পাতিম মই ল'ৰা ছোৱালী কৰিম মোৰ ল'ৰা ছোৱালীকেইটা ভাল হ'ব খুব পঢ়াম মই পিটিমো মাজে মাজে ল'ৰা ছোৱালীকেইটা ভাল হ'ব মোক সিহঁতক ডাঙৰ হ'লে ধুনীয়াকৈ চাব মই মস্তি কৰিম তাতে মই ধুনীয়াকৈ মৰি যাম মই মৰিলে মানুহবোৰে ক'ব বহুত ভাল মানুহ আছিলে বঢ়িয়া এইটো লাইফত এটা চলি আছে তো দিজ আৰ অলছ' প্ৰবেবিলিটিজ বাট আমি সেইটো টেকেন ফৰ গ্ৰাণ্টেড লৈ লওঁ তো ষ্টক মাৰ্কেটত কি হয় এভৰি মোমেণ্ট ইজ এ গেম অফ প্ৰবেবিলিটি এতিয়া ষ্টক মাৰ্কেটত যেতিয়া আমি ষ্টক এটাৰ গতিবিধি চাওঁ সি এনেকৈ চলি থাকে নহয় জানো আপোনালোকেতো এনেকুৱা চাৰ্টবোৰ দেখিছে চাৰ্ট ৰিডিং কোনে কোনে কৰা নাই সেইটো বেলেগ কথা বাৰু মন কৰিব দেই এনেকৈ চাৰ্টখন চলি থাকে ক'ত ওপৰলৈ যায় তললৈ যায় এনেকৈ যায় আকৌ তললৈ গুচি যায় ঘূৰি নাহে কেতিয়াবা আকৌ ওপৰলৈ যায় ইমানত থাকে তো বিভিন্ন টাইমত বিভিন্ন ৰেটবোৰ বেলেগ হৈ থাকে ইয়াত ধৰি ল'লোঁ ৰেটটো তাৰ 10 টকা আছিলে ইয়াত ৰেটটো তাৰ 20 টকা হ'ল ইয়াত গৈ সেই তাৰ ৰেটটো 30 টকা হ'ল ইয়াত গৈ 50 টকা হ'ল ইয়াত কিমান চলি আছে 10, 10, 10, 20, 30, 40 ইয়াত আচ্ছা 5 টকাটো গুচি গৈছিল 5 টকা 3 টকাটো চলি আছে ঠিক আছে তো দিজ আৰ ৱেভছ দিজ আৰ ছুইংছ এভৰিথিং ইজ এ ছুইং ইন দ্য ষ্টক মাৰ্কেট ওপৰলৈ যায় তললৈ আহে ওপৰলৈ যায় তললৈ আহে ওপৰলৈ যায় তললৈ আহে এতিয়া বহুত মানে চিম্পলি সোধে দাদা আপুনি ষ্টকটো কিনিব দিছিলে 30 টকাত সি দেখোন নামি গ'ল কিয় নামিলে ভাল লগা নাই মোৰ একদম দুখ লাগিছে মোৰ তাৰপিছত কোনোবাই কয় আৰে আপুনি ষ্টকটোত 10 টকা কিনিব দিছিলে 10 টকাৰ পৰা একদম বুম 30 টকা পাই গ'ল মজা বঢ়িয়া আপুনি চেংদা আপুনি বঢ়িয়া আপুনি দিছে দেই ভাল লাগি গ'ল আপোনাৰ এনালাইচিছটো তো একচুৱেলি হোৱাট আই প্ৰেডিক্ট হোৱাট ইউ প্ৰেডিক্ট ইট ইজ অনলি এ প্ৰবেবিলিটি আমি এটা সম্ভাৱনাৰ ওপৰত প্লে কৰোঁ যে ই উঠিছিলে গতিকে ইয়াত নামিছে ইমানমান নামিছে যোৱাবাৰো সি 10 টকাৰ পৰা উঠিছিলে তো এইবাৰো 10 টকাৰ পৰা সি উঠিব চাগে তো এটা আমি মানে এটা প্ৰবেবিলিটি লগাই এই 10 টকাত উঠিছিলে তো 10 টকাত আমি পইচা লগাই দিওঁ 10 টকা অহাৰ লগে লগে মই 1 লাখ টকা লগাই দিলোঁ আৰু সঁচাকৈ সি ছমাহমানৰ পিছত গৈ 1 লাখ টকাটো গৈ 3 লাখ টকা হৈ গ'ল ৰাইট এইটোতো বহুত বঢ়িয়া এতিয়া কিছুমান মানে ভাবে যে 3 লাখ টকা হ'ল এই বস্তুটো আৰু ওপৰলৈ যাব 3 লাখ টকাটো 6 লাখো হ'ব সি ৰৈ থাকে তাত কিছুমান মানে কি কৰে 1 লাখ টকাটো 3 লাখ টকাত বুক কৰি দিয়ে ওলাই দিয়ে সি তাৰ প্ৰফিট হৈ গ'ল তাৰ 3 লাখ টকা
কিন্তু যিটো মানে বুক নকৰে সি আকৌ দেখে আৰে আকৌ 1 লাখ টকা লগোৱা হে আকৌ ইয়াতে ফচি গ'ল মোৰ মানে সি ৰৈ থাকিলে 2 বছৰ 1 লাখ টকাটো তাৰ 1 লাখ টকাই হৈ থাকিলে আকৌ কোনোবাই এইটো এইটো টাইমত 1 লাখ টকা লগালে সি 1 লাখ টকাটো গৈ দেখিলে তাৰ 5 লাখ টকা হৈ গ'ল সি 4 লাখ টকা প্ৰফিট পালে কোনোবাই ভাবিলে যে এইটোতো বম উৰিছে ষ্টকটো ইয়াৰ পৰাতো উৰি গৈ একদম 50 পাই গ'ল গতিকে মই এটা কাম কৰোঁ ইয়াত লগাই দিওঁ কোনোবাই ইয়াত 1 লাখ টকা লগাইলে তাৰ 1 লাখ টকাটো কি হৈ গ'ল ইয়াত আহি 80,000 হৈ গ'ল 80,000 টকাটো গৈ ইয়াত 40,000 হৈ গ'ল 40,000 টকাটো গৈ 20,000 হৈ গ'ল 20,000 টকাটো গৈ 10,000 হৈ গ'ল 10,000 টকাটো আছে সি আকৌ ৰৈ থাকিলে এদিনতো ঘূৰি আহিব বেটা এদিনতো ঘূৰি আহি ইয়াত পাই যাব সি 5 বছৰ ৰৈ আছে সেই 5 বছৰ ৰৈ থাকোঁতে এই বস্তুটো গৈ আকৌ ইয়াত ধুনীয়াকৈ হ'ল আৰু কিবা এটা 30,000 টকা হৈ থাকিলে আৰু তাৰ মুঠতে 1 লাখ টকাটো 30,000 টকা হৈ থাকিলে বা 40,000 টকা হৈ থাকিলে তো হি ইজ ষ্টিল ৱেইটিং জাষ্ট লাইক ৱেইটিং ফৰ গডট হি ৱাজ ৱেইটিং ফৰ গডো যে ৰৈ আছে আৰু যে 30,000 টকালৈ আহিব ঘূৰি ইয়াত পালে মই ওলাই দিম আৰু মানে মোৰ যিমানত লগাইছিলোঁ 1 লাখত লগাইছিলোঁ ইমান লেভেলত পালে মই ওলাই দিম আৰু হয়নে ৰাইট তো মষ্ট অফ দ্য ট্ৰেডাৰ্ছ হোৱাট ডে ডু এনেকৈ পইচা লগায় আৰু তেওঁলোকে ৰৈ থাকে যে মই যিমান লগাইছিলোঁ ইমান ঘূৰি আহিলে হ'ল আৰু লাগিলে 5 বছৰ পিছত ঘূৰি আহক 10 বছৰ পিছত ঘূৰি আহক তাৰ ভেলুটো লাগিলে কমিয়ে যাওক মই ওলাই যাম ৰাইট এনেকুৱা হৈছেনে আপোনালোকৰ লগত বা আপোনালোকে এনেকুৱা কেছ দেখিছেনে তো এনেকুৱা হৈ থাকে তো আপোনালোকে ভাবিব পাৰে ইয়াত ইয়াতনো কি নতুন কথা আছে এইখিনি আমি চব জানোৱেই চব জানোৱে এইখিনি কথা অলপ কেলে কৈ থাকিব লাগে বাট এইখিনি কথা একেলে কৈ আছো কাৰণ চব ইন ডে টু ডে লাইফ আকৌ কৈছোঁ ৰিপিটেডলি ইন ডে টু ডে লাইফ ইউ মিট পিপল হু আৰ নট ৰিলেটেড টু দ্য ষ্টক মাৰ্কেট ইউ মিট পিপল হু আৰ নট ট্ৰেডিং ইন দ্য ষ্টক মাৰ্কেট ইউ মিট পিপল যিখিনি মানুহৰ শ্বেয়াৰ লেনা দেনা নাই সিহঁতে এটা এনেকুৱা জেগাত এনেকুৱা ভুলভলীয়াত ঘূৰি আছে চাকৰি যাব লাগে ইনকাম কৰিব লাগে সেই 20,000 টকাৰে ঘৰ চলাব লাগে সেই 15,000 টকালৈ ঘৰ চলাব লাগে তাৰে ছেভিঙো কৰিব লাগে মোৰ ছোৱালীজনীৰ কাৰণে পইচাও ছেভিং কৰিব লাগে কাইলৈ যদি মোৰ কাৰোবাৰ ঘৰত কেঞ্চাৰ ওলাই যায় সেই কেঞ্চাৰ ট্ৰিটমেণ্টটো মই সেই পইচাখিনিৰে কৰিম মই সেইখিনি পইচাৰে মই মাটিও কিনিম কাইলৈ মই ছিংগাপুৰলৈ ট্ৰিপো যাম মানে এভৰিথিং মানে সেই 50,000 টকা চেলেৰিৰে মই চব কৰিম মানে তো পিপল আৰ ইন দ্য ৰেড ৰেচ বুলি কয় সেইটো ৰেড ৰেচত ফচি আছে তাত এতিয়া যিসকল যিসকল ফচি আছে ফচি আছে তেওঁলোকক যদি আপুনি ক'ব যায় যে শ্বেয়াৰ মাৰ্কেটত পইচা লগোৱা ডাবল হৈ যাব দে উইল নট বিলিভ ইউ কাৰণ সিহঁতৰ গোটেই 20 বছৰ সিহঁতে যিটো এডুকেশ্যন ছিষ্টেম পাইছে যিখিনি মাক দেউতাকে তেওঁলোকক দেখাইছে তেওঁলোকে সেইজনে চাকৰি কৰিব লাগে বিজনেছ কৰিব লাগে দোকান খুলিব লাগে PCO খুলিব লাগে হোটেল খুলিব লাগে বা স্কেম কৰিব লাগে গাহৰি ফাৰ্ম কৰিব লাগে মাছ পুহিব লাগে এনেকুৱা ধৰণৰ বস্তু মানে কি হৈছে যিটো বস্তু দেখাই নাই ন এতিয়া যদি কাইলৈ ৰঞ্জন কলিতা দীপংকৰ গগৈ হিৰকজ্যোতি সমৰজিৎ গৌতম চাৰিয়াই যদি দেখায় যে ষ্টক মাৰ্কেটত কৰি গৌতম চাৰিয়াই সমৰজিতে ৰঞ্জনে 2 লাখ টকাৰ পৰা 20 লাখ টকা বনালে 20 লাখ টকাৰ পৰা 50 লাখ টকা বনালে ইন 20 ইয়াৰ্ছ টাইম মই ইট ইজ নট এ অভাৰনাইট থিং পেইন বহুত দিব ষ্টক মাৰ্কেটে সেই পেইনটো আপুনি সহ্য কৰিব পাৰিব লাগিব যে 2 লাখ টকা বা 20 লাখ টকা বনালে তো আপোনাৰ ৱাইফেও আপোনাক ৰেচপেক্ট কৰিব দিছ ইজ নট জেণ্ডাৰ হেৰি হা মই মোক ক'ব বিচৰা নাই আজিকালি 2টা কথা ক'বলগীয়া যায় যদি ছোৱালী হয় তুমি তোমাৰ হাজবেণ্ডো তোমাক ৰেচপেক্ট কৰিব ৱাইফেও ৰেচপেক্ট কৰিব ল'ৰা ছোৱালীয়েও ৰেচপেক্ট কৰিব যে দেউতাই চাকৰি কৰাৰ উপৰিও এইখিনি কৰি আমাক এটা আজি এটা এনেকুৱা এটা ধৰণৰ ৱেলথ ক্ৰিয়েট কৰিলে যিখিনি পইচাৰে মই অহাবাৰ চিন্তা কৰিবলগীয়া নহয় যে মই চাকৰি কৰিমনে নকৰিম ৰাইট মোৰ দেউতাই যদি সেইখিনি ৱেলথ জেনেৰেট কৰি গ'ল তেন্তে আপোনাৰ দেউতাই যদি সেইখিনি ৱেলথ জেনেৰেট কৰি গ'ল তেন্তে মেবি আপুনি আজি চাকৰি নকৰিলে মেবি আপুনি বেলেগ এটা কেৰিয়াৰ আপুনি চুজ কৰিব পাৰিলে যে মই আজি নাই মই মিউজিকে কৰিম বা মই মডেলিং কৰিম বা মই চিনেমা বনাম বা মই ট্ৰেভেল কৰিম ৰাইট হোৱাট উই ডু ইন লাইফ উই আৰ বাউণ্ড বাই আৱাৰ চইচেছ আৰু সেই চইচখিনি আমি এইকাৰণে পূৰা কৰিব নোৱাৰোঁ হেল্পলেছনেছ এটা সদায় থাকে লিমিটেড লিমিটেশ্যন সদায় থাকে পইচা নাই আমুক নাই চান্স নাই এইবোৰ কথা এগ্ৰি অৰ নট লিমিটেশ্যন থাকেনে নাথাকে এইখিনি কথা মই এইকাৰণে কৈ আছোঁ কাৰণ আমি ৰিয়েল লাইফত ষ্টক মাৰ্কেটত আৰু পজিটিভ থিংকিং কৰা মানুহ লগ নাপাওঁ সেইকাৰণে মই যদি কৈছোঁ যে কামোৰ খালে শুনিব লাগিব কাৰণ এইখিনি কথা আপুনি মূৰত ভালকৈ সোমাই লওক মূৰৰ 1 মিলিমিটাৰ 2 মিলিমিটাৰ 3 মিলিমিটাৰ 4 মিলিমিটাৰ ভিতৰত সোমাই লওক কাৰণ কাইলৈ আপুনি আকৌ ইউ উইল মিট চামৱান লাইক তন্ময় যোনে 10,000 টকা ইনভেষ্ট কৰিছিলে 10,000 টকাটো তাৰ 10 বছৰত তাৰ কি হৈ থাকিলে 8,000 টকা হৈ থাকিলে 2,000 টকা লছ হৈ গ'ল হি উইল অলৱেজ টেল ইউ ষ্টক মাৰ্কেট ইজ এ স্কেম শ্বেয়াৰ মাৰ্কেট ইজ এ স্কেম
বাট ইউ ক্যান অলওয়েজ গো এন্ড টক টু পিপল লাইক সমুদ্র এটা এক্সাম্পলৰ কাৰণে কৈছে এইটো যি 10,000 টকা বা 22,000 টকা বনালে 10 বছৰত হি ডাবল দিজ মানি আৰু ডাবল কৰিলে আপোনাৰ লাইফত বহুত বস্তু বহুত ড্ৰিম বহুত গ'ল পূৰা হ'ব যিখিনি বস্তু আপুনি আপোনাৰ ইনকামেৰে আপোনাৰ ৱাইফৰ ইনকামেৰে আপোনাৰ হাজবেণ্ডৰ ইনকামেৰে আপোনাৰ পেৰেণ্টছৰ ইনকামেৰে আপুনি পূৰা কৰিব পৰা নাই বাট ইউ ৱান্ট টু ইউ ছিৰিয়াছলি ৱান্ট টু যে মই ভাল ফোন এটা ল'ম ইয়াতকৈ মই ভাল টি শ্বাৰ্ট এটা কিনিম মই ভাল বাইক এখন ল'ম ভাল গাড়ী এটা কিনিম এনিথিং মই ইয়াতকৈ ডাঙৰ টিভি এটা ল'ম মই ভাল চোফা এযোৰ কিনিম সৰু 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 বহুত ড্ৰিমছ আছে আমাৰ লাইফত যিখিনি আমি অকল একমাত্ৰ পইচাৰ অভাৱৰ কাৰণে আমি পূৰা কৰিব নোৱাৰোঁ আৰু মই ইয়াৰ কাৰণে আপোনালোকে বহুত ড্ৰাগছ বেচিবলৈ কথা কোৱা নাই আপোনালোক কৈছোঁ যে শ্বেয়াৰ মাৰ্কেট পিয়'ৰ লিগেল গভৰ্ণমেণ্ট এপ্ৰুভ থিং ইনকাম কৰক গভৰ্ণমেণ্টক ডাইৰেক্ট 20% টেক্স দি দিয়ক বিন্দাছ বাকীখিনি পইচা আপোনাৰ পইচা লগাওক পইচা পাওক ইয়াৰ কাৰণে একো মেহনত কৰিব দৰকাৰ নাই না ৰাতিপুৱা গৈ আপুনি এমপ্লয়ীক বুজাব আছে মটিভেট কৰিব আছে না গৈ দোকান খুলিব আছে না চোৰৰ এগেইনষ্টত ইঞ্চুৰেঞ্চ কৰিব আছে না প্ৰথমতে আপুনি যিকোনো বিজনেছ ষ্টাৰ্ট কৰিবলৈ মিনিমাম কেপিটেল কিমান লাগে 10 লাখ টকা লাগে 20 লাখ টকা লাগে ন কালি যদি মই ধুনীয়াকৈ ইভেন আলু খেতি কৰিব যাওঁ তাত মোৰ মিনিমাম 50,000 টকা মই ইনভেষ্ট কৰিব লাগিব তাৰপিছতো গেৰাণ্টি নাই যে আলু খেতি ভাল হ'ব কাইলৈ যদি বৰষুণ দিয়ে বেয়া হৈ যাব কাইলৈ যদি পোকে খাই বেয়া হৈ যাব ষ্টক মাৰ্কেটতো তেনেকুৱা ইট ইজ এ গেম অফ প্ৰবেবিলিটিজ ইয়াত একো গেৰাণ্টি নাই বাট উই কেন টেক চাম প্ৰিকশ্যনছ যিখিনি প্ৰিকশ্যনে আপোনাক সদায় বচাই ৰাখিব সদায় আপোনাক সেই 10% ৰাখিব সেই 10% কেনেকৈ থাকিব পাৰি সেইখিনিৰ কাৰণে গোটেই মই এই গোটেই ৰামায়ণখিনি বুকি আছোঁ Do you want to be in the 10%? Hey, 10% of the job is a Kataman Kotam share for media. The Kinibus is hardcore of busy time. No, Tarposat Apunis have a journey to Kanawa. But you'll have to take down your things in your notepad and paper right now. Kakak Lage Hindus. Who out of you want to be in the 10% and really want to make some good money? In an honest way, without any stress, without any mental pressure. Just write down. Chat on. My laptop or charger to log I use. Chat on likhok apne loge. Aru kiba ko bhi sahi likhok maa yes. Thank you.